প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে পিয়াজ নহৰু নিদিয়াকৈ বনোৱা সৰস্বতী পূজা বিশেষ খিচিৰি কাঢ়ি এখন আগবঢ়াইছোঁ। লগত আছে লাবৰা ভাজি, বিলাহী টক আৰু অকণমান পায়স। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমতে মই পায়সখিনি বনাই ল'ম। যিহেতু পায়সখিনি ঠাণ্ডা হৈ গ'লেও খাই ভাল লাগে, কিন্তু খিচিৰিখিনি গৰমে গৰমে খাই বেছি ভাল লাগে। সেইবাবে প্ৰথমতে পায়সখিনি বনাই লৈছোঁ। তাৰ কাৰণে আধা লিটাৰ গৰু গাখীৰ এয়া পেন এখনত গৰম হ'বলৈ দিছোঁ। পায়স যিটো পাত্ৰত বনাই চাব যাতে তাত হালধিৰ দাগ নাথাকে, তেতিয়া ভাল হয়। আৰু এয়া লৈছোঁ দুমুঠি নানিয়া চাউল। আপোনালোকে পায়স বনাবলৈ যি চাউল ব্যৱহাৰ কৰে তেনেদৰে লৈ ল'ব। আৰু চাউলখিনি মই তিয়াই ৰখা নাই, ভালকৈ ধুই ইয়াৰ পানীখিনি নিগৰাই লৈছোঁ। এতিয়া গাখীৰখিনি ভালদৰে উতলিবলৈ দিছোঁ। এয়া দেখিছে গাখীৰখিনি উতলি আহিছে। এইখিনি সময়তে চাউলকেইটা দি দিছোঁ। এতিয়া গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ আৰু কম জুইতে চাউলখিনি সিজিবলৈ দিম। মাজে মাজে লৰাই থাকিব। যেতিয়া সম্পূৰ্ণৰূপে চাউলখিনি সিজি উঠে তাৰপিছতহে চেনি যোগ কৰিব, নহ'লে চাউলখিনি ভালদৰে নিসিজে বা সিজোতেও বহুত সময় লাগে। এইফালে চাউলখিনি সিজে মানে মই বিলাহী টককণো বনাই লওঁ। কেৰাহী এখন পাতি থৈছোঁ। কেৰাহী গৰম হ'লত ইয়াতে জোখমতে মিঠাতেল দি লৈছোঁ। তেল বহুত বেছিও দিব নালাগে। তেলখিনি ভালদৰে গৰম হোৱাত সৰু চামুচেৰে আধা চামুচতকৈও কমকৈ পাঁচফোৰণ দিছোঁ। লগতে এখিলা তেজপাত আৰু এটা শুকান জলকীয়া। এতিয়া এইখিনি কম জুইত অকণমান ফুটিবলৈ দিলোঁ। আৰু এয়া লৈছোঁ মিডিয়াম চাইজৰ দুটা বিলাহী, এনেদৰে গুটিৰে সৈতে পাতলকৈ কাটি লৈছোঁ। এতিয়া ইয়াতে বিলাহীখিনি যোগ কৰি দিলোঁ আৰু ভালদৰে এবাৰ লৰাই লৈছোঁ। গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ আৰু কম জুইতে এইখিনি সিজিবলৈ দিম। মাজে মাজে এনেকৈ লৰাই থাকিব। লগতে জোখমতে নিমখ দিছোঁ আৰু অকণমান হালধি গুড়ি। ইয়াত মই অন্য মছলা ব্যৱহাৰ কৰা নাই, আপোনালোকে ইচ্ছা কৰিলে মছলাও দিব পাৰে। মই মাত্ৰ জলকীয়া গুড়ি দিছোঁ এয়া আধা চামুচমান। লগতে দিছোঁ এচামুচ চেনি। এইখিনি ভালদৰে মিহলাই লৈছোঁ আৰু এতিয়া ভালদৰে সিজিবলৈ দিম। খুব কম সময়তে আমাৰ বিলাহী টককণ ৰেডি হৈ যাব। আনফালে মই মাজে মাজে পায়সখিনিও লৰাই আছিলোঁ আৰু এয়া চাউলখিনিও ধুনীয়াকৈ সিজিছেনে নাই এইদৰে চেক কৰি ল'ব। তাৰপিছতে ইয়াত মই চেনি যোগ কৰিম। চেনি আপোনালোকে নিজৰ হিচাপত দি ল'ব। মই ইয়াত দিছোঁ ডাঙৰ চামুচেৰে 4 চামুচ আৰু চেনিখিনি দিয়াৰ পিছত ভালদৰে এবাৰ লৰাই ল'লোঁ। এতিয়া একেবাৰে শেষত অকণমান মৌজোল দি দিছোঁ। এয়া এচামুচ মৌজোল দিলোঁ, তেতিয়া পায়সৰ ৰংটো খুব ধুনীয়া হয়। আৰু লগতে আপোনালোকে অকণমান ঘিউ যোগ কৰিব পাৰে। মই এনেদৰে পায়সখিনি চিম্পুলকৈ বনালে ভাল পাওঁ, সেইকাৰণে ড্ৰাই ফ্ৰুটছ মিহলোৱা নাই। আপোনালোকে ইচ্ছা কৰিলে ড্ৰাই ফ্ৰুটছো দিব পাৰে। এয়া আমাৰ পায়সখিনি হৈ গ'ল। এতিয়া মই নমাই ৰাখিম। আনফালে বিলাহী টকখিনিও মই ঢাকন লগাই সিজিবলৈ দিছিলোঁ আৰু দেখিছে ধুনীয়াকৈ হৈ গ'ল। এতিয়া বিলাহী টকখিনিও নমাই থ'ম। এইবাৰ লাবৰা ভাজিৰ কাৰণে কি কি পাচলি লৈছোঁ চাই লওঁ আহক। ইয়াত মই এটা আলু এনেদৰে ডাঙৰকৈ কাটি লৈছোঁ। এফালমান বন্ধাকবি কাটি লৈছোঁ। এটুকুৰা ৰঙালাও এনেদৰে সৰুকৈ কাটি লৈছোঁ। এটা গাজৰ এনেদৰে ডাঙৰকৈ কাটি লৈছোঁ। লগতে কম পৰিমাণত বেঙেনা এইদৰে কাটি লৈছোঁ। আপোনালোকে পাচলি ইয়াত কম বেছি পৰিমাণে ব্যৱহাৰ কৰিব পাৰে। আৰু লগতে মই এমুঠিমান কেঁচা মটৰো দি দিছোঁ। আনফালে কেৰাহীত জোখমতে মিঠাতেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হৈ অহাত এখিলা তেজপাত, এটা শুকান জলকীয়া, লগতে আধা চামুচ পাঁচফোৰণ দিছোঁ। কম জুইত এইখিনি অকণমান ফুটি অহাত সৰু চামুচেৰে এচামুচমান আদা বটা দিছোঁ। এবাৰ ভালকৈ লৰাই ল'লোঁ। তাৰপিছতে দিছোঁ পাচলিখিনি দিয়াৰ পিছতো ভালদৰে এবাৰ লৰাই লৈছোঁ। গেছৰ ফ্লেমটো ল' মিডিয়াম কৰি ৰাখিছোঁ। জোখমতে হালধি গুড়ি আৰু নিমখ দি ল'ব। নিমখ হালধি দিয়াৰ পিছতো ভালকৈ এবাৰ লৰাই ল'লোঁ। এতিয়া ঢাকনিখন লগাই দিছোঁ আৰু ঢাকন লগাই কম জুইতে পাচলিখিনি সিজিবলৈ দিম। মাজে মাজে লৰাই থাকিব। এতিয়া মই জোখমতে জলকীয়া দি লৈছোঁ। জ্বলা আপোনালোকে যিমান খায় সেইটো হিচাপত দি ল'ব আৰু ভালদৰে লৰাই লৈছোঁ। এনেদৰে কম জুইতে পাচলিখিনি ভালদৰে সিজালৈকে ভাজি থাকিম। এইখিনি সময়তে খিচিৰিৰ কাৰণে চাউল দালিখিনি ধুই লৈছোঁ। ইয়াত মই একাপ দাইল লৈছোঁ। দাইল মই ইয়াত দুবিধ লৈছোঁ, মচুৰ দাইল আৰু মগুৰ দাইল। আপোনালোকে ইয়াত বুটৰ দাইল, ৰহৰ দাইল এইখিনিও ল'ব পাৰে। আৰু লগতে লৈছোঁ
আধা কাপতকৈও কমকৈ জহা চাউল, খিচিৰি বনাবৰ কাৰণে এনেধৰণৰ সৰু চাউলটো ল'লে ভাল হয় আৰু চাউলৰ পৰিমাণ দাইলতকৈ কম হ'ব লাগে। এতিয়া চাউল দালিখিনি ভালদৰে ধুই ল'ম আৰু ধুই লোৱাৰ পিছত পানীখিনি টুকি এনেদৰে থৈ দিব। তাৰপিছতে আমি খিচিৰিখিনি বনাই ল'ম। আনফালে ভাজিখিনিও ধুনীয়াকৈ সিজিলে। মন কৰিছে মই ইয়াত পানী যোগ কৰা নাছিলোঁ। কম জুইতে এনেদৰে সিজিবলৈ দিব, তেতিয়া খাবলৈ বেছি ধুনীয়া হয়। প্ৰয়োজন নহ'লে পানী যোগ নকৰিবই। এয়া আমাৰ লাবৰা ভাজিখনো হৈ গ'ল। এতিয়া মই নমাই ৰাখিম। খিচিৰিত দিবৰ কাৰণে পাচলি মই বহুত বেছি লোৱা নাই। ইয়াত লৈছোঁ এটা গাজৰ এনেদৰে ডাঙৰকৈ কাটি লৈছোঁ, এমুঠিমান কেঁচা মটৰ, লগতে এটা ডাঙৰ চাইজৰ আলু এনেদৰে ডাঙৰ ডাঙৰ টুকুৰাত কাটি লৈছোঁ। আপোনালোকে ইয়াত অন্য পাচলিও ব্যৱহাৰ কৰিব পাৰে। মই যিহেতু লাবৰা ভাজিও বনাইছোঁ, বিলাহী টকো আছে, সেইবাবে খিচিৰিত বহুত বেছি পাচলি দিয়া নাই। খিচিৰিখিনি মই কুকাৰতে বনাইছোঁ আৰু এনেদৰে বনালে খুব কম সময়তে হৈ যায় আৰু খাবলৈও ধুনীয়া হয়। কুকাৰটো গৰম হ'লত জোখমতে মিঠাতেল দি লৈছোঁ। তেলখিনি গৰম হোৱাত সৰু চামুচেৰে আধা চামুচমান পাঁচফোৰণ, 2টা শুকান জলকীয়া, লগতে 2 খিলা তেজপাত দিছোঁ। কম জুইত এইখিনি অকণমান ফুটি আহিবলৈ দিলোঁ। তাৰপিছতে ইয়াত কাটি ৰখা পাচলিখিনি দি দিছোঁ। এয়া মটৰ, আলু আৰু গাজৰ গোটেইখিনি দি লৈ ভালদৰে লৰাই লৈছোঁ। এনেদৰে কম জুইতে পাচলিখিনি অকণমান সময় ভাজি ল'ম 1-2 মিনিটমানৰ কাৰণে। লগতে জোখমতে হালধি দিব। ইয়াত মই সৰু চামুচেৰে এচামুচ দিছোঁ আৰু সোৱাদ অনুসৰি নিমখ হালধি দিয়াৰ পিছতো ভালকৈ এবাৰ লৰাই লৈছোঁ। এইখিনি সময়তে ইয়াত মই সৰু চামুচেৰে আধা চামুচ জিৰা গুড়ি আৰু আধা চামুচ ধনিয়া গুড়ি দিছোঁ আৰু গোটেইখিনি ভালদৰে লৰাই লৈছোঁ। এয়া আমাৰ পাচলিখিনি অকণমান সময় ভাজি লোৱা হৈ গ'ল। এতিয়া ইয়াতে আগতে ধুই ৰখা চাউল দালিখিনি দি দিছোঁ। চাউল দালিখিনি দিয়াৰ পিছতো কম জুইতে 2 মিনিটমানৰ কাৰণে ভাজি ল'ম। এনেদৰে লৰাই থাকিব। কম জুইত এইখিনি 2 মিনিটমানৰ কাৰণে ভাজি ল'লোঁ আৰু এতিয়া মই ইয়াতে সৰু চামুচেৰে এচামুচ থেতেলিয়াই লোৱা আদা দিছোঁ। এইটো আপোনালোকে স্কিপ নকৰিব। এনেদৰে অকণমান আদা থেতেলিয়াই দিলে খিচিৰিৰ টেষ্টটো বহুত ধুনীয়া হয়। আৰু আদাখিনি দিয়াৰ পিছতো ভালকৈ এবাৰ লৰাই ল'লোঁ। এতিয়া মই ইয়াতে পানী দিম। যিহেতু খিচিৰিত অকণমান পানী বেছিকৈ লাগে, সেইবাবে মই এয়া 5 কাপ পানী দিলোঁ। আপোনালোকে চাউল দালিৰ পৰিমাণ যিমান লয় সেইটো হিচাপত দি ল'ব আৰু গোটেইখিনি এবাৰ লৰাই লৈ ইয়াতে মই আকৌ অকণমান নিমখ দিছোঁ, যিহেতু প্ৰথমতে কমকৈ দিছিলোঁ। কুকাৰৰ ঢাকনিখন লগাই দিলোঁ আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ আৰু মিডিয়াম ফ্লেমতে খিচিৰিখিনি এতিয়া সিজিবলৈ দিম। 3-4টামান হুইচেল আহিবলৈ দিব। এয়া মই 3টা হুইচেল অহাৰ পিছত গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু প্ৰেছাৰটো নিজে নিজে ৰিলিজ হোৱাত ঢাকনিখন খুলি দেখুৱাইছোঁ। এয়া দেখিছে আমাৰ খিচিৰিখিনি খুবেই ধুনীয়া হৈছে। যিসকলে ঘিউৰ গোন্ধ ভাল পায়, এইখিনি সময়তে এচামুচমান ঘিউ দি ভালদৰে মিহলাই ল'ব আৰু মই গৰমে গৰমে খিচিৰিখিনি এয়া কাঁহী এখনলৈ উলিয়াই লৈছোঁ। লগতে অকণমান লাবৰা ভাজি, বিলাহী টক আৰু এয়া অলপ পায়স আৰু লৈছোঁ অকণমান নেমু আৰু অকণমান আমৰ আচাৰ। এনেদৰে পৰিৱেশন কৰি দেখুৱালোঁ। যদিও বিশেষ মছলা ব্যৱহাৰ কৰা নাই, তথাপিও এনেদৰে খাবলৈ খুবেই ভাল হয় আৰু খুব কম সময়তে বনাব পৰা যায়। আশা কৰিছোঁ আজিৰ আপোনালোকে ৰেচিপিকেইটা চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।